আজি আপোনালোকৰ ওচৰলৈ খুবেই স্বাস্থ্যসন্মত ভেদাইলতা আৰু নৰসিংহৰ পাতেৰে বনোৱা মাছৰ ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিবিধ সৰুৰ পৰা ডাঙৰলৈ আটাইৰে কাৰণে খুবেই উপকাৰী। গতিকে দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ভেদাইলতা আৰু নৰসিংহৰ পাতেৰে মাছৰ জোল বনাবলৈ এয়া অলপ ভেদাইলতা আৰু নৰসিংহৰ পাত লৈ লৈছোঁ। ভেদাইলতা আৰু নৰসিংহৰ পাতখিনি ভালদৰে ধুই লৈছোঁ। এতিয়া এই আটাইখিনি মিক্সি জাৰটোত দি লৈছোঁ আৰু লগতে অকণমান পানী দি লৈছোঁ। এতিয়া এইখিনি মিহিকৈ এটা পেষ্ট বনাই ল'ম। এয়া ভেদাইলতা আৰু নৰসিংহৰ পাতখিনি ভালদৰে মিহিকৈ পেষ্ট এটা বনাই ল'লোঁ। আৰু এয়া কেইপিচমান মাছ লৈছোঁ আৰু মাছখিনি ভালদৰে ধুই নিমখ হালধি সানি লৈছোঁ। আৰু আনফালে এখন পেনত এয়া মিঠাতেল গৰম কৰি লৈছিলোঁ আৰু ইয়াতে এতিয়া মাছ কেইপিচ দি লৈছোঁ। এয়া মাছ কেইপিচ ফ্ৰাই কৰি লোৱা হৈ গ'ল আৰু এইখিনি এতিয়া নমাই ল'ম। আৰু আনফালে এয়া কেৰাহী এখন পাতি লৈছোঁ আৰু তাত অলপমান মিঠাতেল গৰম হ'বলৈ দি লৈছোঁ। আৰু তেলখিনি ইয়াত গৰম হ'লত ইয়াত সৰু চামুচেৰে এচামুচ পাঁচফোৰণ, এটা ডাঙৰ চাইজৰ পিঁয়াজ, আদা নহৰু বটা 1 চামুচ আৰু এখিলা তেজপাত আৰু এটা শুকান জলকীয়া দিছোঁ। পিঁয়াজখিনি অলপ ভাজি ল'ব লাগিব। এয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ। পিঁয়াজখিনি এয়া ভালদৰে ভজা হ'লত ইয়াত ডাঙৰ চাইজৰ এটা বিলাহী আৰু ডাঙৰ চাইজৰ এটা আলু ইয়াতে দি লৈছোঁ। এতিয়া এইখিনিও ভালদৰে ভাজি ল'ম। বিলাহী আৰু আলুখিনি অলপমান ভাজ খোৱালৈকে এইখিনি ভাজি থাকিম। এতিয়া ইয়াত 1 চামুচ হালধি দিছোঁ। এইখিনি আকৌ এবাৰ ভালদৰে মিহলাই লৈ বিলাহীখিনি অলপমান গলি যোৱালৈকে ভাজি ল'ম। আৰু এয়া দেখিছেনে বিলাহীখিনি প্ৰায় গলি গৈছে। এতিয়া ইয়াত নৰসিংহ আৰু ভেদাইলতাৰ পেষ্টখিনি দি ল'ম আৰু এই আটাইখিনি এতিয়া ভালদৰে এবাৰ মিক্স কৰি ল'ম। এতিয়া কম জুইতে এইখিনি অকণমান সময়ৰ কাৰণে ভাজি ল'ম। সোৱাদ অনুসৰি এয়া নিমখ দি লৈছোঁ আৰু এইখিনি আকৌ এবাৰ ভালদৰে মিহলাই লৈছোঁ। এই পেষ্টখিনি দেখিছেনে ভাজি ভাজি ইয়াৰ পৰা তেল ওলাবলৈ ধৰিছে। এইখিনি সময়লৈকে ভাজি ল'লেই হ'ল। এতিয়া ইয়াত জোখ অনুসৰি অলপমান গৰম পানী দি ল'ম। পানীটো যিমানটো জোল ৰাখিব বিচাৰে সিমানটো হিচাপত পানীখিনি দি ল'ব। এয়া পানীখিনি দি ল'লোঁ। এতিয়া হাই ফ্লেমত এইখিনি অলপমান সময়ৰ কাৰণে উতলাই ল'ম আৰু এবাৰ উতলাই অহাৰ পিছত ইয়াত মাছখিনি দিব পৰা যাব। প্ৰায় 3-4 মিনিটমান সময় উতলাব লাগিব। আৰু এয়া উতল অহাৰ পিছত ফ্ৰাই কৰি থোৱা মাছ কেইপিচ দি লৈছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি এইখিনি প্ৰায় 10-15 মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিম। আৰু প্ৰায় 5 মিনিটমান সময়ৰ পিছত ইয়াত 1 চামুচ জালুকৰ গুড়ি দি লৈছোঁ আৰু এইখিনি এবাৰ ভালদৰে মিহলাই ল'ব। জালুকৰ গুড়িখিনি দি আকৌ 5 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিব আৰু ঢাকনিখন লগাই দিব। এয়া ঢাকনিখন লগাই প্ৰায় 5 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিছিলোঁ। এয়া নৰসিংহ আৰু ভেদাইলতাৰ লগত ৰন্ধা মাছৰ আঞ্জাখন প্ৰায় ৰেডি হৈ গৈছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'লোঁ। আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।